চোৰ। এইবাৰ মছজিদত চোৰ। মছজিদৰ টকা চুৰি কৰিব লওঁতেই ধৰা পৰিল মনিৰুল হক। দক্ষিণ কামৰূপৰ গৰৈমাৰীৰ আচলপাৰাত মছজিদৰ তলা ভাঙি সোমাইছিল তিনিজন চোৰ। মছজিদৰ ভিতৰৰ বাকচৰ টকা লৈ পলোৱাৰ সময়তেই ৰাইজৰ হাতত আটক এজন চোৰ। ৰাতিৰ সুযোগ লৈ দুজন পলাই যাবলৈ সক্ষম হয় যদিও দান বাকচসহ ৰাইজৰ হাতত ধৰা পৰে এইজন চোৰ। ধৰা পৰা চোৰটো কানহাৰা গাঁৱৰ মনিৰুল হক বুলি জানিব পৰা গৈছে। চোৰ মনিৰুল হকক আটক কৰি অৱশেষত স্থানীয় ৰাইজে গতালে জোৰ শিমুলি আৰক্ষীক। যোৱা মাহৰ আগৰ মাহতে আমাৰ আচলপাৰা চক বজাৰ, যিটো সোমবৰীয়া বজাৰ বুলি কয়, সেই বজাৰতে আমি দুটা দান বাক্সু দান ঘৰ বনাই দিয়া হৈছে। সেই দান বাক্সুৰ পৰা যোৱা মাহতে তলা ভাঙি যিখিনি পইচা পাতি ৰাইজে দান বৰঙণি দিছিল গোটেইখিনি পইচা লৈ যায়। তাৰ পিছৰ মাহত লোৱা নাছিল, তাৰ পিছৰ মাহতে আকৌ এই মাহত তাৰমানে যিখিনি টকা পইচা ৰাইজে দান কৰিছিল সেইখিনিয়ে তলা ভাঙি লৈ যায়। এতিয়া আমি কথাটো মানে আমি আমাৰ ঊৰ্ধ্বতন কৃতপক্ষক জনাবলৈ জনাইছোঁ যে এইবাৰ আজি সন্ধিয়া বোলে আমাৰ এই ভিতৰ দুৱাৰ মছজিদৰ পৰা এটা চোৰ এটা মানে দান বাক্সৰ পৰা টকা লোৱাৰ সময়তে হাতে লুটে ধৰে। ধৰাৰ পিছতে মানে তাক সোধপোছ কৰাত আমাৰ এই দুটা দানপত্ৰৰ পৰা বোলে টকা হিয়ে লৈছে। আমি আমাৰ জোৰচুমলি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত মহোদয়ক অনুৰোধ কৰি ৰাইজৰ তৰফৰ অনুৰোধ কৰিছোঁ যে ইয়াৰ উচিত তদন্ত কৰি বিশদ ব্যৱস্থা লয় যেন। নিউজ ডেস্ক, টাইম 8।